কবিতাৰ নাম কৰনা। কৰনা আহিছা, আহা, দুৱাৰ খোলাৰ দৰকাৰ নাই। মই বুজিছোঁ দুৱাৰ বন্ধ মানেই ক'ৰবাত সুৰুঙা থাকিল, সেই বাট তোমাৰ। মানুহ হৈ জন্মাটো মোৰ অহংকাৰ, সেয়া চূৰ্ণ কৰাটো তোমাৰ অধিকাৰ। মই মৰিম নে তৰিম সেই সিদ্ধান্তও তোমাৰ। তুমি ছিঙিছা প্ৰেম, ভাঙিছা ভেম, ফুৰিছা আকাশ মাটি, ৰাজমহল আৰু বস্তি। তুমি সঁচাই সাম্যবাদী? আমাৰ উত্তৰবিহীন অংকবোৰ এতিয়াও সৰল নহ'ল। জাতিয়ে ভাঙে, ধৰ্মই ছিঙে, মাউৰ ৰুধিবৰ বল। কাৰ উশাহ লাগি অদৃশ্য কৰনা হিন্দু আৰু মুছলমান হ'ল। কৰনাই আমাৰ দেহটোহে চিনে, ভোক শোকৰ আতাহ নিচিনে। কোটি কোটি মানুহৰ তলাবন্ধ পেট আৰু তৃপ্তিৰ উগাৰৰ পাৰ্থক্য নুবুজে। ক'ত বহিছাহি? নেদেখিও খোৱা নাই ভয়, জানো তোমাৰ মাত্ৰ 14 দিনৰ আলহী সংসাৰ। আজীৱন ময়ে মালিক মোৰ পচা শৰীৰৰ, আজীৱন ময়ে মালিক মোৰ পচা শৰীৰৰ।